তিতাবৰ বৰহোলাৰ এগৰাকী যুৱতীক হত্যা কৰি পলায়ন কৰি থকা দুই যুৱকক নগাঁও ৰহাৰ আমচুই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পাছতেই বুধবাৰে দুই হত্যাকাৰীক তিতাবৰ বৰহোলা আৰক্ষীক হস্তান্তৰ কৰিছে। 6 আগষ্টত আমচুৰ কপিলী নদীৰ মথাউৰিৰ পাৰত মূৰমূৰ্ষ অৱস্থাত উদ্ধাৰ হৈছিল তিতাবৰ বৰহোলাৰ বিনীতা গড় নামৰ যুৱতীগৰাকী। পৰৱৰ্তী সময়ত আমচুই আৰক্ষীয়ে যুৱতীগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও চিকিৎসালয়তে মৃত্যু ঘটা ঘটনাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছিল। ইফালে ৰহাৰ বামুণীজানত উদ্ধাৰ হৈছিল যুৱতীগৰাকীৰ পৰিচয় পত্ৰ, ভোটাৰ কাৰ্ড, পান কাৰ্ডৰ লগতে বহু নথি পত্ৰও। পাছত ঘটনাৰ তদন্ত আৰম্ভ কৰি আৰক্ষীয়ে মোবাইল ফোনৰ কল ৰেকৰ্ড নিৰীক্ষণ কৰি হত্যাকাণ্ডটোৰ লগত জড়িত ৰহাৰ বাবুদাস নামৰ হত্যাকাৰীটোক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। হত্যাকাৰীটোৰ স্বীকাৰোক্তিৰ ভিত্তিত এই ঘটনাৰ লগত জড়িত বাবুদাসৰ সহযোগী জিয়াবুৰ ৰহমান নামৰ হত্যাকাৰীটোকো গ্ৰেপ্তাৰ কৰিছে। দুই হত্যাকাৰীয়ে যুৱতীগৰাকীৰ পৰা 40,000 টকা লৈ যোৱা বুলিও ইতিমধ্যে স্বীকাৰোক্তি প্ৰদান কৰিছে। বেলেগ মাইকী মানুহৰ নামতে আছে, টাৱাৰ লোকেশ্যনতো সেইটো কভাৰো নকৰে। তাৰপিছতে আমি মাননীয় এডিপিঅ' মহোদয় তথা এছ পি ছাৰৰ লগত আলোচনা কৰি এইটো আমি চি ডি আৰ, এছ ডি আৰ, কেফ, টাৱাৰ লোকেশ্যন উলিয়াইছিলোঁ। অকণমান সময় হ'লে উলিওৱাৰ পিছত সেই যিটো ফ্ৰিকুৱেণ্ট কণ্টেক্ট আছিলে ভিক্টিমৰ লগত, ভিক্টিমগৰাকী মৰাৰ পিছতো কৰি আছিলে, মৰাৰ আগতো বহুতবাৰে আছে, সেইটোৰে পম খেদি আমি নগাঁৱলৈ গৈ তাত মই কেম্প কৰিছিলোঁ। কেম্প কৰি তাতে কিন্তু যিটো পি টি এলত আমি যিহেতু এয়াৰটেলৰ এইটো এয়াৰটেলৰ পি টি এল হোৱাৰ কাৰণে আমি ছাকচেছ হোৱা নাছিলোঁ, বহুত 50 কিলোমিটাৰ ডিষ্টেঞ্চ দেখাইছিলে। তাৰপিছত গৈ তাত সেই ৰহা অঞ্চলত সেই নম্বৰটোৰ পৰা ফ্ৰিকুৱেণ্ট কণ্টেক্ট কৰা মানুহৰ ফোনৰ লিষ্ট আমি মাননীয় এছ পি মহোদয়ৰ অফিচৰ পৰা তাৰপৰাই লৈছিলোঁ। লৈ পেলাই সেই মানুহজনক ডিটেক্ট কৰিলোঁ। কৰাৰ পিছত তেওঁৰ পৰাই আমি পালোঁ যে এইটো নম্বৰ আগতে একদম ঘৰৰ লগতে তেওঁ, সেইকাৰণে প্ৰথম দিনা আমি ছাকচেছ নহ'লো, পুলিচ দ্বাৰা যদি পলাই গ'ল। তাৰপিছত তাত ভি ডি পি পাৰ্টি গাঁৱৰ মানুহক গোটাই আমি সেই কথা বিষয়ে তেওঁলোকক ক'লোঁ যে এনেকুৱা এটা কাহিনী তেওঁ কৰিছে। পিছত ভি ডি পি পাৰ্টি আৰু গাঁৱৰ ৰাইজে এইজনক প্ৰথম যিজন বাবু দাস তেওঁক ধৰি দিলে আৰু তেওঁৰ ষ্টেটমেণ্টৰ ভিত্তিতে আৰু এজন তেওঁকো ধৰি পেলাই আনচৈ আউটপোষ্টত ৰাইজে চমজাই দিছিল। মাছ বিকিবলৈ অহা চলতেই এই ছোৱালীগৰাকীক মানে নিজৰ প্ৰলোভনেৰে এই জালত ফচাইছিলে আৰু তেনেকৈ বাকীবিলাকতো যাতে সজাগ থাকি এনেকুৱা অচিনাকি ব্যক্তিৰ লগত আমাৰ যুৱতীসকলে সম্পৰ্ক নাৰাখে তাৰ বাবে আমি সকলো যুৱক যুৱতীক আহ্বান জনাইছোঁ। বহুতকৈ অধৰ্ম মানে নিম্নতম মানে মানুহৰ মানদণ্ড হৈছে, হত্যা কৰিবলৈ ভয় নকৰা হৈছে। এই নৰপিশাচিতাই যিটো নাৰকীয় কাণ্ড কৰিলে অতিকে গৰিহণাযোগ্য, গতিকে অসমখনত হত্যাসংখ্যা দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে। গতিকে এই ক্ষেত্ৰত আমি চৰকাৰখনকেই দুৰ্বল বুলি ক'ব লাগিব। গতিকে এই যিটো মানৱীয়তাৰ দৃষ্টি, এই দৃষ্টি চৰকাৰখনে ঘূৰাই আনিব লাগিব বিভিন্ন সজাগতা সভা দি। গতিকে এই নৰপিশাচ যুঁজাই আমি কঠোৰতম শাস্তি পোৱাটো বিচাৰিছোঁ, তেখেতক কঠোৰৰ পৰা কঠোৰতম শাস্তি দিব লাগিব। আৰু এই শাস্তি পোৱাৰ ওপৰত নিৰ্ভৰ কৰে প্ৰশাসনে কেনেদৰে চাৰ্জশ্বীট প্ৰদান কৰিব। গতিকে আমি প্ৰশাসনকো দাবী জনাইছোঁ যাতে এই নৰপিশাচে কোনোপধ্যে আইনৰ সুৰুঙালৈ বাচি যাব নোৱাৰে। তিতাবৰ পৰা সাজিল হুছেইনৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।